তাৰছে আপোনালোকে টাইম এইট আছো ষ্টুডিঅত মই যাৰ এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত 200 কোটি টকাৰ ধন আত্মসাত কৰা প্ৰসংগত এবাৰ সুকে চন্দ্ৰশেখৰৰ সৈতে হাঙুৰ খাইছে দুগৰাকী বলিউডৰ অভিনেত্ৰীৰ নাম নোৰা ফতেহি আৰু জেকলিন ফাৰ্নাণ্ডেজ এই দুয়োগৰাকী অভিনেত্ৰীলৈ সমন জাৰি কৰা হৈছে জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক নোৰা ফতেহি আৰু জেকলিন ফাৰ্নাণ্ডেজলৈ সমন জাৰি কৰা হৈছে 200 কোটি টকাৰ ধন আত্মসাত প্ৰসংগত এবাৰ হাঙুৰ খাইছে এই দুয়োগৰাকী অভিনেত্ৰীৰ নাম সুকেশ চন্দ্ৰশেখৰ আৰু লীনা পলৰ ধন আত্মসাতৰ গোচৰত নাম হাঙুৰ খাইছে নোৰা ফতেহিৰ আৰু জেকলিন ফাৰ্নাণ্ডেজৰ নাম হাঙুৰ খাই পৰিছে এইবাৰ জেকলিন ফাৰ্নাণ্ডেজৰো আজি ইডিৰ সন্মুখীন হ'ব নোৰা ফতেহি আৰু কাইলৈ সোধপোছ অব্যাহত ৰাখিব জেকলিন ফাৰ্নাণ্ডেজৰ দিল্লীত সোধা পোছা নোৰা ফতেহিক আজি কৰা হ'ব আৰু কাইলৈ জেকলিন ফাৰ্নাণ্ডেজ সন্মুখীন হ'ব লাগিব ইডিৰ জেকলিন ফাৰ্নাণ্ডেজকলৈও প্ৰেৰণ কৰা হৈছে চমন মনি লণ্ড্ৰিং কেছত এইবাৰ হাঙুৰ খাইছে বলিউডৰ দুয়োগৰাকী অভিনেত্ৰীৰ নাম নোৰা ফতেহি আৰু জেকলিন ফাৰ্নাণ্ডেজৰ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ নোৰা ফতেহি আৰু জেকলিন ফাৰ্নাণ্ডেজলৈ সমন জাৰি কৰা হৈছে 200 কোটি টকাৰ ধন আত্মসাত কৰাৰ প্ৰসংগত সুকেশ চন্দ্ৰশেখৰ পলৰ সৈতে নাম হাঙুৰ খাইছে বলিউডৰ জেকলিন ফাৰ্নাণ্ডেজ আৰু নোৰা ফতেহিৰ নাম নাম হাঙুৰ খাইছে এইবাৰ নোৰা ফতেহি আৰু জেকলিন ফাৰ্নাণ্ডেজ নাম সুকেশ চন্দ্ৰশেখৰৰ সৈতে 200 কোটি টকাৰ ধন আত্মসাত কৰা প্ৰসংগত এইবাৰ হাঙুৰ খাইছে বলিউডৰ এই দুগৰাকী অভিনেত্ৰীৰ নাম 23 আগষ্টত তিহাৰ জেইলৰ ভিতৰৰ পৰা এতিয়ালৈকে হোৱা আটাইতকৈ বৃহৎ 200 কোটি টকাৰ উদ্ধাৰ কৰা দোষী সুকেশ চন্দ্ৰশেখৰ আৰু ফিল্ম অভিনেত্ৰী লীনা পলৰ চেন্নাইস্থিত বাসগৃহত ইডিয়ে ৰেইড মাৰিছিলে আৰু 15খনকৈ বিলাসী গাড়ী বাহন জব্দ কৰিছিলে আৰু কোটি কোটি টকাৰ তেওঁৰ বিলাসী তেওঁৰ এপাৰ্টমেণ্টত ধৰা পৰিছে বহু নগদ ধন জব্দ কৰিছে আৰক্ষীয়ে হাই প্ৰফাইল এই প্ৰবঞ্চকজনে জেইলৰ ভিতৰৰ পৰাই ডাঙৰ ডাঙৰ ব্যৱসায়ীৰ সৈতে লেনদেন চলাই আছিল অৰ্থাৎ কণ্টেক্টত আছিল আৰু ফোনযোগে সুপ্ৰিম কোৰ্ট হাইকোৰ্টতো গোচৰ সমাধানৰ বাবে ধনৰ লেনদেন চলাই আছিল আৰু জেইলৰ ভিতৰতে মোবাইল ফোনেৰে এনেদৰে যোগাযোগ কৰা ধৰা পৰোঁতেও পৰাৰ পাছতো কেইবাজনো প্ৰশাসনিক বিষয়াও এই কেছৰ সৈতে হাঙুৰ খাই পৰিছিল আৰু এইবাৰ এই 200 কোটি টকা ধন সন্দৰ্ভত এইবাৰ হাঙুৰ খাইছে নোৰা ফতেহি আৰু জেকলিন ফাৰ্নাণ্ডেজৰ নাম আৰু সমন জাৰি কৰা হৈছে এই দুয়োগৰাকী অভিনেত্ৰীলৈ আজি দিল্লীত সোধা পোছা অব্যাহত ৰাখিব নোৰা ফতেহিক আৰু কাইলৈ ইডিৰ সন্মুখীন হ'ব লাগিব জেকলিন ফাৰ্নাণ্ডেজ